আৰু এফালে ময়ুৰী বা আৰু বাইদেউ আপোনালোকৰ ঘৰত আজি উখল মাখল পৰিবেহ কি হৈ আছে নমস্কাৰ প্ৰিয় দৰ্শক আপোনালোক সকলোকে মোৰ এই ইউটিউব চেনেলৰ অন্য এটা ভিডিঅলৈ স্বাগতম জনাইছোঁ আৰু আজি মই গৈ আছোঁ অসমৰ এগৰাকী খুবেই জনপ্ৰিয় নাগাৰা নামৰ পাঠক ময়ুৰী নাথৰ ঘৰলৈ আৰু এতিয়া মই আছোঁ এইটো বাইহাটা চাৰিআলি আৰু এতিয়া বাইহাটা চাৰিআলিৰ পৰা সীমান্ত আৰু মই দুয়ো একেলগে গৈ আছোঁ ময়ুৰী নাথৰ ঘৰলৈ আৰু এইকেইদিন ইমান গৰম গৰমত মানুহ অতিষ্ঠ হৈ বৰষুণৰ কাৰণে প্ৰাৰ্থনা কৰি আছিল আৰু বৰষুণ ইমানেই দি দিছে যে ধাৰাসাৰ বৰষুণ আৰু বানপানী হ'বলৈ আৰম্ভ হৈ গৈছে আৰু আৰু এতিয়া আমি ইয়াতে সৰু সুৰা বানপানী পায়েই গ'লোঁ এফালে ৰাস্তাত পানী মানে এইটো বানপানীৰ আৰম্ভণি আৰু আজি বাইক ৰাইডাৰ মই আপোনালোকে মোৰ ভিডিঅ' চাব ভাল লাগিব এতিয়া আমি চিপাঝাৰ আহি পালোঁ আৰু চিপাঝাৰত আহি এতিয়া ময়ুৰী নাথৰ ঘৰ কোনফালে চিনি নাপাওঁ গতিকে ময়ুৰী নাথক ফোন কৰি লওঁ এড্ৰেছটো ভালকৈ সুধি লওঁ বাইদেউ আমি চিপাঝাৰ আহি পালোঁ চিপাঝাৰৰ এফালে এইখিনি নুন চক্ৰতে আছোঁ আমি হা ঘোঁৰা বন্ধা ঘোঁৰা বন্ধা ন ঘোঁৰা বন্ধাৰ পৰা বালিপাৰা ঠিক আছে বাৰু আৰু এতিয়া আমি চিপাঝাৰৰ পৰা এই সৰু ৰাস্তাটোৰে সোমাই আহিলোঁ এই সৰু ৰাস্তাটোৰে আৰু এইটো চাওক ৰাস্তা আৰু এই ৰাস্তাটোৰ একেবাৰে ওচৰতে জনপ্ৰিয় নাগাৰা নামৰ পাঠক ময়ুৰী নাথৰ ঘৰ আৰু ময়ুৰী নাথৰ ঘৰ ইতিমধ্যে মই আহি পাইছোঁ আৰু ময়ুৰী নাথৰ ঘৰটো দেখুৱাই আছোঁ আৰু আজি ময়ুৰী নাথৰ ঘৰত এটা বিশেষ অনুষ্ঠান চলি আছে আৰু আমাৰে ভাগ্যটো ভাল আৰু যাবলৈ এতিয়া ভিতৰলৈ সোমাই যাওঁ আৰু এইটোৱে হ'ল জনপ্ৰিয় নাগাৰা নামৰ পাঠক ময়ুৰী নাথৰ ঘৰ আৰু আজি ময়ুৰী নাথৰ ঘৰত এটা উখল মাখল পৰিৱেশ দেখিবলৈ পাইছোঁ আৰু কি হৈ আছে আপোনালোকক দেখুৱাই আছোঁ এতিয়া আৰু এইফালে ময়ুৰী বা আৰু বাইদেউ আপোনালোকৰ ঘৰত আজি উখল মাখল পৰিৱেশ কি হৈ আছে আজি আমাৰ ঘৰত ভকত কেইজনমানক মাতিছোঁ আমাৰ এটা মানে বছৰ সময়লৈ এখন কাজ কৰা হয় ভকতহা বুলি কোৱা হয় তাৰে আজি কাজ চলি আছে আপোনালোকে আহিছে তাৰ কাৰণে বাৰু ধন্যবাদ আহক আমাৰ আৰু এইটো হ'ল ময়ুৰী বা এইটোৱেই হ'ল ময়ুৰী বাৰ ৰুমটো আৰু ইয়াতে আছে ময়ুৰী বাৰ কষ্ট পৰিশ্ৰম আৰু একাগ্ৰতাৰ ফলবিলাক যিবিলাক আপোনালোকে এইদৰেই মৰম চেনেহ আৰু আশীৰ্বাদ বুলি ময়ুৰী বাক আপোনালোকে দিছে আৰু চাওক এইবোৰেৰে ময়ুৰী বাৰ ৰুমটো কেনেকৈ জাকত জিলিকা হৈ আছে আৰু আজি ময়ুৰী বাহঁতৰ ঘৰত শুভ কাৰ্য চলি আছে আৰু শুভ কাৰ্যৰ শুভ ক্ষণত ময়ুৰী বাই মোক এখন গামোচা দিব বিচাৰিছে ধন্যবাদ জনালোঁ ময়ুৰী বাক খাবলৈ দিছে এতিয়া চাহ খাই আছোঁ আৰু এইফালে সীমান্ত নমস্কাৰ আজি ময়ুৰী নাথৰ ঘৰত এটা বিশেষ অনুষ্ঠান চলি আছে আৰু এই অনুষ্ঠানত তাৰমানে কেনেকুৱা এই অনুষ্ঠানটো এই অনুষ্ঠানটো আমাৰ দৰং কন্যা ধৰ্ম বৰশলীয়াৰ অনুষ্ঠান
এখনকলে আগৰে পৰা পাতি আছে গতে এতিয়াও আকো এওঁলোকে আজি পূৰ্ণৰ আমাৰ ভকত বৈষ্ণৱক মাতি আনি এই পূজা আৰম্ভ কৰিছে আৰু আপোনালোকৰ গাঁৱৰ পৰা ময়ূৰী নাথে নাগাৰা নাম পৰিৱেশন কৰি অসমৰ ভিতৰত এগৰাকী জনপ্ৰিয় নাগাৰা নামৰ পাঠক হিচাপে অসমৰ ৰাইজৰ পৰা জনপ্ৰিয়তা আদৰ সন্মান লাভ কৰিছে এই ক্ষেত্ৰত আপোনালোকৰ অনুভৱটো কেনেকুৱা অনুভৱটো আমাৰ ভাল তেখেতে অৰিহণা লাভ কৰিছে আমাৰ ধৰ্মৰ কলা কৃষ্টি এটা সংঘৰ কাৰণে তেওঁলোকে যদি আগবাঢ়ি গৈছে তাৰ ভৱিষ্যত তেওঁলোকৰ উজ্জ্বল আমি কামনা কৰিছোঁ আৰু আজি মৰিবা হাতৰ ঘৰত যিটো পূজা চলি আছে আৰু এটা পূজাৰ কেনেকুৱা চলি আছে প্ৰস্তুতি ভালে চলি আছে না আৰু আপোনালোকে পূজাৰ এইবিলাক কি কি আয়োজন কৰি আছে পিঠা পুৰিলোঁ লাড়ু বনালোঁ আৰু আখৈ কৰিলোঁ কৰৈ কৰিলোঁ মা কৰে গোটেইখিনিয়ে কৰিলোঁ কৰি বৰ্তমান পূজাত আৰু এফালে পূজাৰ কি কি এফালে আয়োজন চলি আছে ইয়াতে এইটো নাম চাল নাম কি বুলি ক'লে পটল ভাজি আৰু এফালে এইটো তৰকাৰী আৰু এইফালে দালি আৰু এফালে আপুনি কি হয় ময়ূৰী নাথৰ কি হয় মই ময়ূৰী নাথৰ পালি হয় আৰু পালি হয় মেইন পালি হয় আৰু দলতা আছো ময়ো এতিয়া মানে এওঁলোকৰ ফকত হেঙাৰ কাৰণে আহিছোঁ আৰু এইটো হ'ল ময়ূৰী নাথৰ ভাইটি আৰু তোমাৰ নামটো শ্ৰী কৌস্তৱ শিৱম কৌস্তৱ শিৱম আৰু আজি ময়ূৰী বাৰ ঘৰটোত ধুনীয়াকৈ ঘূৰি পাতি দেখুৱাই আছোঁ আৰু এইফালে আৰু ময়ূৰী বাৰ ঘৰৰ যিমানবিলাক সদস্য আছে সকলোবোৰ সদস্যকে আপোনালোকক দেখুৱাম আৰু এখেত হ'ল ময়ূৰী নাথৰ মা আৰু ময়ূৰী নাথে যে ইমান ধুনীয়াকৈ নাগাৰা নাম পৰিৱেশন কৰে আৰু মৰম চেনে পায় অসমবাসী ৰাইজৰ পৰা আপোনাৰ কেনেকুৱা লাগে আপোনাক ভাল লাগে ভালে লাগে আৰু আজিৰ অনুষ্ঠানটো আপোনালোকৰ ঘৰত যে চলি আছে আমাৰ এইটো মানে পূৰ্বপুৰুষসকলে মানে আমাৰ আটাইকেইটাবিলাকে এইটো ধৰ্ম মানে পালন কৰি আহিছে সেই পূৰ্বে তাৰমানে আমিও সেই ধৰ্মটো পালন কৰি আহিছোঁ আৰু এখেত হ'ল ময়ূৰী নাথৰ দেউতা আৰু খুৰা আপোনাৰ ছোৱালীয়ে যে ইমান ধুনীয়াকৈ নাগাৰা নাম পৰিৱেশন কৰে আপোনাৰ কেনেকুৱা লাগে আপোনাৰ ভালে লাগে আৰু আপুনি সুখী নে আপোনাৰ ছোৱালীয়ে যে ইমান ধুনীয়া নাগাৰা নাম পৰিৱেশন কৰে আৰু এতিয়া আজিৰ যি অনুষ্ঠান এই অনুষ্ঠানৰ প্ৰসাদ খাই আছোঁ এতিয়া মই এফালে এফালে সীমান্ত আৰু আৰু এফালে দুজনী মাইনাই খাই আছে মাইনা ময়ূৰী বাৰ নাম চাই কেনেকুৱা লাগে ভাল লাগে না হয় আৰু এতিয়া পূজাৰ শেষত এতিয়া পূজাৰ ভোগ এতিয়া খাই আছোঁ আমি আজিৰ এই ভিডিঅ'টো আপোনালোকে চাই কেনে পালে নিশ্চয় কমেণ্ট কৰি জনাব আৰু ময়ূৰী বাৰ ঘৰটো আপোনালোকৰ কেনে লাগিল তাকো কমেণ্ট কৰি জনাবলৈ নাপাহৰিব